অভিশপ্ত ৩ জুন যি অভিশপ্ত দিনটোত অৰুণাচলৰ মেচুকাত দুৰ্ঘটনাগ্ৰস্ত হৈছিল ভাৰতীয় বায়ুসেনাৰ AN-32 বিমান। থিতাতে প্ৰাণ হেৰুৱাইছিল বিমানখনত থকা বায়ুসেনা বাহিনীৰ ১৩জনকৈ বৈমানিক আৰু বিমান কৰ্মীয়ে। অৰুণাচলৰ মেচুকাৰ দুৰ্গম অঞ্চলত AN-32 বিমান দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ প্ৰায় এটা পক্ষেকৰ পিছত সেই দুৰ্গম স্থানৰ পৰা ভাৰতীয় বায়ুসেনাৰ নিহত আটাইকেইগৰাকী বৈমানিক আৰু বিমান কৰ্মীৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হয় উদ্ধাৰকাৰী বাহিনীয়ে। আৰু বৃহস্পতিবাৰে যোৰহাটত বায়ুসেনা বাহিনীৰ ১৩জনকৈ বৈমানিক আৰু বিমান কৰ্মীৰ নশ্বৰ দেহত জনোৱা হয় শেষ শ্ৰদ্ধাঞ্জলি। 13 জন বীৰ সৈনিকক যোৰহাটত শেষ শ্ৰদ্ধাঞ্জলি জনায় ইষ্টাৰ্ণ এয়াৰ কমাণ্ডৰ কমাণ্ডিং ইন চিফ এয়াৰ মাৰ্শ্বাল RD মাথুৰে। আৰু তাৰ পিছতেই নিহত বীৰ সৈনিকসকলৰ কফিন দিল্লীলৈ লৈ যোৱা হয় আৰু দিল্লীৰ পালম বিমানবন্দৰত এই নিহত বীৰ সৈনিকসকললৈ শেষ শ্ৰদ্ধাঞ্জলি জনায় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে। ইয়াৰ পিছতেই দুৰ্ঘটনাত নিহতসকলৰ মৃতদেহ নিজ নিজ বাসগৃহলৈ প্ৰেৰণ কৰা হয়। এই বিমান দুৰ্ঘটনাত কৰুণ মৃত্যু সাৱটি লোৱা উইং কমাণ্ডাৰ GM চাৰ্লছৰ শেষকৃত্য ৰাষ্ট্ৰীয় মৰ্যাদাৰে সম্পন্ন কৰা হয় যোৰহাটৰ গড়মূৰৰ ৰাজহুৱা শ্মশানত। চাৰ্লছৰ ঘৰ পুনেত যদিও তেওঁৰ পত্নী আৰু সন্তান যোৰহাটতে থকাৰ বাবে পৰিয়ালৰ সন্মতি সাপেক্ষে তেওঁৰ অন্তিম সংস্কাৰ যোৰহাটতেই কৰা হয়। ইফালে ভয়ংকৰ বিমান দুৰ্ঘটনাৰ পিছতে বায়ুসেনা বাহিনীৰ বিষয়াৰ বিস্ফোৰক মন্তব্য যে অৰুণাচলৰ মেচুকাৰ যি স্থানত AN-32 বিমানখন দুৰ্ঘটনাগ্ৰস্ত হৈছিল সেই স্থানত ৰাডাৰে কাম নকৰে আৰু সেই বিশেষ অঞ্চলটোতেই বায়ুসেনা বাহিনীৰ পাইলটে ৰাডাৰৰ সহায় অবিহনে বিমান উৰুৱাবলগীয়া হয়। पहाड़ी इलाकों में जैसे आपको ज्ञात होगा कुछ देर के बाद वहाँ पर पहाड़ियों के पीछे से रडार पिकअप नहीं कर पाता है, तो वो रडार ज़्यादा गाइडेंस नहीं कर पाता है। वहाँ पर विजुअल फ्लाइंग जिसको कि देख के फ्लाइंग करना है, वैली में अपने आप पायलट को देखना है और फ्लाई करना है। माउंटेन के पीछे अगर पहाड़ी है तो ऐसा रडार अभी ऐसा हमारे पास वहाँ उस इलाके में नहीं है। कैमरा पर्सन गणेश मंडलर सहित जोरहाट प्रदीप परार सहयोगत ब्यूरो रिपोर्ट न्यूज लाइव।